All right, so hello and a very good evening everyone. এতিয়া যদি আপোনালোকে আজিৰ পৰা এতিয়া যোনখিনি আপোনালোকৰ কাৰেণ্ট এফেয়াৰ্ছৰ আপডেটেড ডেইলি সেইখিনি মই ইনফোগ্ৰাফিক এনেকুৱা ফৰ্মত দিব চেষ্টা কৰিম আৰু ভিডিঅ'ছখিনি আপোনালোকে ৰেগুলাৰলি চাই থাকিব কাৰণ আপোনালোকে যেতিয়া ভিডিঅ'ছখিনি চাই লাইক কৰে ছাপোৰ্ট কৰে শ্বেয়াৰ কৰে তেতিয়া কি হয় ইট গিভছ মি এনকাৰেজমেণ্ট যে মই আৰু ভাল কণ্টেণ্ট আনিব চেষ্টা কৰি থাকোঁ ঠিক আছে চ' সেইকাৰণে আপোনালোকে চাব আৰু এই যোনখিনি মই পঢ়াওঁ এই বস্তুখিনি মই ইনফোগ্ৰাফিক্সখিনি মই এতিয়া ৰেগুলাৰলি চেনেলত আপডেট কৰি আছোঁ আৰু যদি চাই আমাৰ টেলিগ্ৰাম চেনেল এটা আছে তাত মই ৰেগুলাৰলি দি আছোঁ আপোনালোকৰ আই থিংক এপ্ৰিলৰ লাষ্ট উইকৰ পৰা আপোনালোকে চাব পাৰে এইখিনি তাৰ উপৰিও যদি চাই আপোনালোকে এতিয়াৰ পৰা মই এইখিনি ইনফোগ্ৰাফিক্সৰ ওপৰত ভিডিঅ' বনাম ঠিক আছে চ' ডেট ইট উইল হেল্প ইউ ইন আণ্ডাৰষ্টেণ্ডিং দ্য থিংছ উইচ আৰ গয়িং ইন এণ্ড আৰাউণ্ড ঠিক আছে আৰু এইটো অকল APSC পৰীক্ষা বুলি নহয় আপোনালোকৰ জাষ্ট এজ এ জেনেৰেল নলেজ আপোনালোকে এইটো জানিব লাগে কিছুমান বস্তু কাৰেণ্ট এফেয়াৰ্ছৰ সেইকাৰণে মই এইখিনি লৈ আহিছোঁ অলৰাইট চ' ফাৰ্ষ্ট যোনটো আমাৰ নিউজ ইয়াত দেখিছে আপোনালোকে ইট ইজ প্ৰধানমন্ত্ৰী হাইলাইটেড দ্য ইম্পেক্ট অফ জন সুৰক্ষা স্কিমছ অন কমপ্লিটিং 11 years এতিয়া জন সুৰক্ষা স্কিম যদি চাই আপোনালোকে ইয়াক আপোনালোকে মানে এজ এ হোল যদি চাই ইয়াৰ ভিতৰত 3টা ছ'চিয়েল ছিকিউৰিটি ইনিচিয়েটিভ সোমাই আছে ঠিক আছে চ' জন সুৰক্ষা স্কিম বুলি ক'লে তাৰ ভিতৰত 3টা ছ'চিয়েল ছিকিউৰিটি ইনিচিয়েটিভছ সোমাই আছে যেনেকৈ প্ৰধানমন্ত্ৰী জীৱন বীমা যোজনা PMJJBY प्रधानमंत्री सुरक्षा बीमा योजना PMSBY আৰু অটল পেঞ্চন যোজনা আৰু APY ঠিক আছে চ' এই 3টা স্কিমকে কালেক্টিভলি মিলাই আমি ছ'চিয়েল ছিকিউৰিটি ইনিচিয়েটিভ ক'ব পাৰোঁ আৰু এই স্কিমখিনি লঞ্চ হৈছিলে আপোনালোকৰ ইন 2015 অ'কে আৰু এতিয়া 2026 চলি আছে চ' ইট হেজ কমপ্লিটেড 11 years অ'কে চ' এই 3টা স্কিমৰ আমি যদি কেইটামান ফিচাৰ্ছ চাওঁ যেনেকৈ ইয়াত মই দেখাইছোঁ আপোনালোকক প্ৰধানমন্ত্ৰী জীৱন জ্যোতি বীমা যোজনা প্ৰথমতে আছে ছেকেণ্ডত আপোনালোকৰ প্ৰধানমন্ত্ৰী সুৰক্ষা বীমা যোজনা থাৰ্ডত আছে অটল পেঞ্চন যোজনা চ' প্ৰধানমন্ত্ৰী জীৱন জ্যোতি বীমা যোজনা যদি পাৰ্প'জ চাই কিহৰ কাৰণে অনা হৈছিলে এইটো এটা 1 year এটা লাইফ ইঞ্চুৰেঞ্চ স্কিম হয় ঠিক আছে 1 year টাৰ্মৰ মানে লাইফ ইঞ্চুৰেঞ্চ স্কিম হয় আৰু এই স্কিমটো মানে ৰিনিউ কৰি দিব পাৰি প্ৰতি বছৰে ঠিক আছে এণ্ড দিছ স্কিম কভাৰ্ছ ডেথ ডিউ টু এনি কোৰ্ছ চ' যিকোনো কাৰণত যদি আপোনাৰ ডেথ হৈ যায় এই স্কিমটোৰ দ্বাৰা কি কৰিব পাৰে কিছুমান বেনিফিটছ ল'ব পাৰি যদি এলিজিবিলিটি কথা কওঁ প্ৰধানমন্ত্ৰী জীৱন জ্যোতি বীমা যোজনাৰ কথা চ' এনি ইণ্ডিভিজুৱেল বিটুইন দ্য এজ অফ 18 to 50 years সিহঁতৰ ছেভিংছ বেংক একাউণ্ট বা পোষ্ট অফিচ একাউণ্ট থাকিলে সিহঁতে প্ৰধানমন্ত্ৰী জীৱন জ্যোতি বীমা যোজনাৰ লাভ ল'ব পাৰে আৰু এইটো এটা এনুৱেল 1 year এটা স্কিম হয় যোনটো আপোনালোকৰ মানে এনুৱেলি আপোনালোকে ৰিনিউ কৰিব লাগিব তাক আৰু তাৰ কাৰণে আপুনি এটা প্ৰতি বছৰ এটা প্ৰিমিয়াম দিব লাগে চ' প্ৰতি বছৰে আপোনালোকক 436 rupees এটা প্ৰিমিয়াম দিব লাগিব আৰু আফটাৰ দ্য মেচিউৰিটি আপোনালোকে কিমান পাব বেনিফিট ₹2 lakhs পাব চ' এই স্কিমটোৰ দ্বাৰা যদি আপুনি চাই প্ৰধানমন্ত্ৰী জীৱন জ্যোতি বীমা যোজনা অলম'ষ্ট আপুনি ক'ব পাৰে 27.43 crore people have benefited তাৰ ভিতৰত যদি চাই অলম'ষ্ট 12 লাখ ঠিক আছে চ' এৰাউণ্ড 40% আপুনি ক'ব পাৰে আৰ ফিমেল বেনিফিচিয়াৰিজ চ' এইটো স্কিমৰ কথা আমি চালোঁ নেক্সট স্কিমটো হ'ল প্ৰধানমন্ত্ৰী সুৰক্ষা বীমা যোজনা এইটো 1 year স্কিমে হয় 1 year টাৰ্ম স্কিম হয় আগৰটো আছিলে জীৱন জ্যোতিটো কি হয় এইটো হ'ল লাইফ ইঞ্চুৰেঞ্চ স্কিম হয় ঠিক আছে আৰু সুৰক্ষা বীমা যোজনাটো কি হয় আপোনালোকৰ এইটো পাৰ্চনেল এক্সিডেণ্টেল ইঞ্চুৰেঞ্চ স্কিম হয় এইটো ৰিনিউবল কৰিব পাৰি এনুৱেলি ইট কভাৰ্ছ এক্সিডেণ্টেল ডেথ এণ্ড ডিজেবিলিটি আৰু ইয়াৰ যদি এলিজিবিলিটি চাই ছেইম 18 years পৰাই ষ্টাৰ্ট হয় কিন্তু আপাৰ এজ লিমিট যদি চাই 70 years হ'ব লাগিব ঠিক আছে জীৱন জ্যোতি বীমা যোজনাত যদি চাই 50 বছৰলৈকে পাৰি ঠিক আছে পইচা জমা কৰিব পাৰি আৰু প্ৰধানমন্ত্ৰী সুৰক্ষা বীমা যোজনা যদি বেনিফিট চাই আপুনি 70 yearsলৈকে পাৰি বাকী ক্ৰাইটেৰিয়া একেই আপোনালোকৰ ছেভিংছ বেংক একাউণ্ট থাকিব লাগিব বা পোষ্ট অফিচ একাউণ্ট থাকিব লাগিব আৰু প্ৰিমিয়ামটো বহুত কম অনলি ₹20 per annum ঠিক আছে এটা যদি কাৰোবাৰ যদি এক্সিডেণ্টেল ডেথ হৈ যায় ঠিক আছে বা টোটেলি ইৰিকভাৰেবল ডিজেবিলিটি হয় তেতিয়া আপোনালোকৰ 2 লাখৰ বেনিফিট পাব আৰু যদি কাৰোবাৰ পাৰ্চিয়েল ইৰিকভাৰেবল ডিজেবিলিটি হয় যেনেকৈ লছ অফ ওৱান আই এখন হাত ভৰি বা তেনেকৈ হাত বা ভৰি বা চকু যদি তেনেকৈ হেৰাই দিয়ে তেনেকুৱা এজন লোকে মানে 1 লাখ টকা পাব ঠিক আছে বেনিফিট হিচাপে এতিয়া এইটো আপোনালোকৰ সুৰক্ষা বীমা যোজনা আছিলে এতিয়া এনৰলমেণ্ট যদি চাই আপোনালোকৰ সুৰক্ষা বীমা যোজনাত অলম'ষ্ট 58 crores ইয়াত টোটেল মানুহ এতিয়া ইনক্লুড হৈ আছে এজ অফ 2026 তাৰ ভিতৰত যদি চাই অলম'ষ্ট 27 crore আপোনাৰ কি হয় ফিমেল বেনিফিচিয়াৰিজ আছে থাৰ্ডটো হ'ল আপোনালোকৰ অটল পেঞ্চন যোজনা এইটো এটা ভলেণ্টাৰী পিৰিয়ডিক কণ্ট্ৰিবিউশ্যন বেছড পেঞ্চন স্কিম হয়
চ' এইটো কিহৰ কাৰণে হয়? টু প্ৰভাইড অল্ড এজ ফাইনেন্সিয়েল ছিকিউৰিটি। যিসকল লোকে ধৰক আপোনালোকৰ পেঞ্চন নাই, তেনেকৈ ধৰক NPS বা আগতে যোনটো GPF ছিষ্টেম আছিলে অল্ড পেঞ্চন স্কিমৰ আণ্ডাৰত, ঠিক আছে, সেইবিলাকৰ আণ্ডাৰত নাই, কভাৰ্ড নহয়, বা বেলেগ যদি অন্যান্য স্কিমৰ আণ্ডাৰতো তেনেকুৱা কভাৰ্ড নাই, তেতিয়া তেখেতসকলে অটল পেঞ্চন যোজনাৰ লাভ ল'ব পাৰে। আণ্ডাৰ দিছ কি হ'ব আপোনালোকৰ ভলেণ্টাৰী কণ্ট্ৰিবিউশ্যন আপোনালোকে দিব লাগিব টাইম টু টাইম, আৰু ওৱান্স ইউ হেভ কমপ্লিটেড দ্য টেনিয়ৰ, মানে আপুনি 60 ইয়াৰ্ছ যদি কমপ্লিট কৰি দিয়ে, তেতিয়া আপোনালোকৰ এটা ফাইনেন্সিয়েল আপোনালোকে পেঞ্চন হিচাপে পাই থাকিব, ঠিক আছে। এটা মনত ৰাখিব, অটল পেঞ্চন যোজনা বাকী যদি চাই ইণ্ডিভিজুৱেল সকলো ইণ্ডিয়ান চিটিজেন্সে খুলিব পাৰে উইথিন দ্য এজ অফ 18 to 40 years উইথ এ বেংক একাউণ্ট হ'লেই হ'ব। কিন্তু মনত ৰাখিব, ইনকাম টেক্স পেয়াৰ্ছসকলে অটল পেঞ্চন যোজনা আণ্ডাৰত এনৰোল কৰিব নোৱাৰে, মানে চৰকাৰী চাকৰিয়ালসকলে। তাৰপিছত যদি চাই বাকী প্ৰিমিয়াম বা কণ্ট্ৰিবিউশ্যন, এইটো ডিফাৰেণ্ট হয়, মানে ডিপেণ্ডিং অন দ্য এণ্ট্ৰি এজ। যেনেকৈ বাকীবিলাকৰ ফিক্স আছিলে ন প্ৰিমিয়াম, আপোনাৰ যেনেকৈ প্ৰধানমন্ত্ৰী জীৱন জ্যোতি বীমা বা সুৰক্ষা বীমাত কি আছিলে, প্ৰিমিয়াম এটা ফিক্স আছিলে প্ৰতি বছৰে কিমান দিব লাগে আপোনালোকে। ইয়াত তেনেকুৱা নহয়, ইয়াত ভেৰি কৰে। চ' কোনটো এজত তেখেতে 18 to 40 years ভিতৰত, ধৰক কোনোবা 35 yearsত সোমাইছে অটল পেঞ্চন যোজনাত। চ' ইট ডিপেণ্ডছ ফ্ৰম পাৰ্চন টু পাৰ্চন এণ্ড কোনটো এজত তেখেতে এণ্ট্ৰি কৰিছে এই স্কিমটোত, ঠিক আছে। আৰু তাৰ উপৰি যদি চাই বেনিফিটছ যদি চাই, গেৰেণ্টিড মিনিমাম মান্থলি পেঞ্চন। চ' আফটাৰ দ্য কমপ্লিশ্যন অফ 60 years তেখেতসকলে যেতিয়া এনৰোল কৰিছে, ছাপ'জ কোনোবাই যদি ধৰক বহুত দেৰিকৈ এনৰোল কৰিছে, তেতিয়া তেখেতে কম পাব, ৰাইট। যদি তেখেতে ধৰক 18 বছৰতে কৰিছে, তেতিয়া তেখেতে অভিয়াছলি বেছি পাব প্ৰিমিয়ামটো, যোনটো বেনিফিট হয়। চ' এতিয়া পেঞ্চন কিমানকৈ পাব, ধৰক ইট মে ভেৰি। চ' যোনটো এজত তেখেতে সোমায়, যদি ধৰক 40 yearsৰ আগে সোমাইছে, তেতিয়া কম পেঞ্চনটো কম পাব, আৰু যদি 18 বছৰ বা তাতকৈ পিছত সোমাইছে তেতিয়া তেখেতে পেঞ্চনটো বেছি পাব, তেনেকুৱা, ঠিক আছে। আৰু যদি কিবা এটা কাৰণত যদি ছাবস্ক্ৰাইবাৰ ডেথ, মানে সেই মানুহজনৰ যদি ডেথ হৈ যায়, তেতিয়া তেখেতৰ স্পাউচ বা হাজবেণ্ড বা যদি ডেথ হয়, চ' ৱাইফ বা হাজবেণ্ড ৰেচপেক্টিভলি তেখেতসকলে পেঞ্চনটো কণ্টিনিউ কৰি থাকিব পাৰিব, লৈ থাকিব পাৰিব। তাৰপিছত এতিয়া ইম্পেক্ট যদি চাওঁ, অলম'ষ্ট 9 crore লোকে ইয়াত বেনিফিট পাইছে অলম'ষ্ট। আৰু যদি চাই ইয়াত তাৰ ভিতৰত আপোনাৰ মোৰ দেন এৰাউণ্ড 49% আপুনি ক'ব পাৰে বেনিফিচিয়াৰিজবিলাক ফিমেল হয়। চ' এইটো কিয় নিউজত আহিছিলে, প্ৰথম কথা আপোনালোকে জানে, ইয়াত এই তিনিটা ছ'চিয়েল ছিকিউৰিটি স্কিম হেভ কমপ্লিটেড 11 years। তাৰ উপৰিও যদি চাই, একৰ্ডিং টু ইণ্টাৰনেশ্যনেল লেবাৰ অৰ্গেনাইজেশ্যন, ইণ্ডিয়াৰ ছ'চিয়েল ছিকিউৰিটি কভাৰেজ হেজ ৰাইজেন 64.3% ইন 2025। চ' আপুনি যদি চাই, ভাৰতৰ যোনটো ছ'চিয়েল ছিকিউৰিটি কভাৰেজ আছিলে এজ পাৰ ইণ্টাৰনেশ্যনেল লেবাৰ অৰ্গেনাইজেশ্যন, অ'কে, এইটো এটা ইণ্টাৰনেশ্যনেল ৰিপৰ্ট হয়, তাৰ মতে ছ'চিয়েল ছিকিউৰিটি কভাৰেজ যদি চাই 2015ত গোটেই ভাৰতৰ অকল 19% লোকে কভাৰ্ড আছিলে, আৰু এতিয়া বৰ্তমান যদি 2025ৰ ডেটাত চাই, অলম'ষ্ট 64 বা 65% আপোনাৰ লোক এতিয়া কভাৰ হৈছে। চ' চাওক কিমান লোক এতিয়া ছ'চিয়েল ছিকিউৰিটি কভাৰেজৰ আণ্ডাৰত আহি গৈছে। অ'ভাৰ 94 crore চিটিজেন্স, আপুনি ক'ব পাৰে ছেকেণ্ড হায়েষ্ট ইন দ্য ৱৰ্ল্ড, আৰ নাও কভাৰ্ড বাই এটলিষ্ট ওৱান ফৰ্ম অফ ছ'চিয়েল প্ৰটেকশ্যন। চ' বহুত ভাল কথা এইটো, যে অলম'ষ্ট 94 crore চিটিজেন্স, আপুনি ক'ব পাৰে ভাৰত যদি চাই, তাত 94 crore চিটিজেন্স হেভ বিন কভাৰ্ড। এই তিনিটাৰ ভিতৰত এটলিষ্ট এটা ছ'চিয়েল ছিকিউৰিটি স্কিমৰ আণ্ডাৰত 94 crore পপুলেশ্যন ভাৰতৰ আছে। আপুনি ক'ব পাৰে ৱৰ্ল্ডৰ ছেকেণ্ড লাৰ্জেষ্ট হয় ইন টাৰ্মছ অফ ছ'চিয়েল ছিকিউৰিটি কভাৰেজ, অ'কে। চ' সেইকাৰণে নিউজটো আছিলে খুব ইম্পৰ্টেণ্ট হয় পৰীক্ষাৰ। আপোনালোকৰ এইখিনি ছ'চিয়েল ছিকিউৰিটি, ছ'চিয়েল ইছ্যুজ, তাৰপিছত আপোনালোকৰ গভৰ্ণমেণ্ট ৰিপৰ্ট, এইবিলাকত আপোনালোকে লিখিব পাৰে, গভৰ্ণমেণ্ট স্কিমছ এণ্ড ইনিচিয়েটিভছত লিখিব পাৰে, গভৰ্ণমেণ্টে কি কৰিছে আপোনালোকৰ ইন টাৰ্মছ অফ এনশ্বৰিং ছ'চিয়েল ছিকিউৰিটি এণ্ড কভাৰেজ টু অল, ঠিক আছে, ফৰ বিকশিত ভাৰত বাই 2047, আপুনি এইবিলাক লিখিব পাৰে। অ'কে, দেন লেটছ কাম টু দ্য নেক্সট নিউজ। এইটো হ'ল আপোনালোকৰ সোমনাথ টেম্পলৰ লগত জড়িত, ঠিক আছে। চ' ৰিচেণ্টলি আমি দেখিছোঁ যে 75 এনিভাৰ্চাৰী অফ ৰিঅ'পেনিং। এতিয়া এইটো কিহৰ কাৰণে হৈছিলে চাওক, লেটছ গ' বেক টু হিষ্ট্ৰী। 1000 years আপুনি যদি আগলৈ আমি চাওঁ, এৰাউণ্ড 1026, ঠিক আছে, এতিয়া 2026 চলি আছে। চ' অলম'ষ্ট 1000 বছৰ আগতে যদি আমি ঘূৰি যাওঁ, তেতিয়া আপোনালোকে জানে মহম্মদ গাজনীয়ে প্ৰথম আক্ৰমণ কৰিছিলে 1026 এডিত, অ'কে। চ' দিছ ইজ দ্য ফাৰ্ষ্ট ৰেকৰ্ডেড ইনভেশ্যন অফ মহম্মদ গাজনী ইন সোমনাথ টেম্পল। এতিয়া সোমনাথ টেম্পলৰ যদি আমি অকণমান মিথলজি বা ইণ্ট্ৰডাকশ্যনৰ কথা চাওঁ, ইটছ ওৱান অফ দ্য 12 আদি জ্যোতিৰ্লিংছ, ঠিক আছে। চ' জ্যোতিৰ্লিংবিলাকৰ আপোনালোকৰ কথা জানে চাগে, তাৰে 12টা আদি জ্যোতিৰ্লিংগৰে এটা হয় সোমনাথ জ্যোতিৰ্লিংগ, ঠিক আছে। চ' ইট ৱাজ বিল্ড বাই চন্দ্ৰদেৱ। এনেকৈ কোৱা হয় যে মিথলজি ৱাজ ৰিলেটেড টু চন্দ্ৰদেৱ, যে সোম অৰ্থটো হ'ল মুন, তাৰ মিনিংটো, নাথ মানে লৰ্ড, চ' লৰ্ড অফ মুন, ৰাইট। চ' বিল্ড বাই চন্দ্ৰদেৱ
টু ফ্ৰী হিমছেল্ফ ফ্ৰম দ্য কাৰ্জ। এতিয়া আপোনালোকে চাগে হিষ্ট্ৰীত জানে যে চন্দ্ৰদেৱৰ অহংকাৰ হৈছিলে, চ' তাৰ কাৰণে তেখেতৰ মানে যোনটো খাও দিছিলে তেখেতক, চ' তাৰ পৰা তেখেতে মানে তেখেতৰ যোনটো সেয়া হয়, সেই খাওটোৰ পৰা ওলাবলৈ কাৰণে, নিজকে ৰক্ষা কৰিবলৈ কাৰণে তেখেতে এটা টেম্পল বনাইছিলে ইন দ্য ফৰ লৰ্ড শিৱা। অ'কে, চ' চন্দ্ৰৰ মানে লৰ্ড হয়, মানে সোমনাথ, সোমৰ অৰ্থ হ'ল চন্দ্ৰ, নাথ হ'ল লৰ্ড। চ' সোমনাথ মানে কি লৰ্ড অফ মুন। লৰ্ড অফ মুন হয় কোন হয়? ভগৱান শিৱৰ কথা কৈছে ইয়াত, ঠিক আছে। চ' ইট ৱাজ ডেডিকেটেড টেম্পল ফৰ লৰ্ড শিৱা। ইয়াত যদি চাই ইট ইজ বিল্ড ইন দ্য চালুক্য ষ্টাইল, চালুক্য বা কৈলাশ মহামেৰু প্ৰাসাদ ষ্টাইল বুলি কয় এই স্তম্ভটো, সেইটো ষ্টাইলত বনোৱা হৈছে। বাকী যদি চাই মেইন স্কুল অফ আৰ্কিটেক্সাৰ যদি চাই বেচাৰা স্কুলৰ হয়। চ' ইয়াত নাগাৰা আৰু দ্ৰাভিডিয়ান এলিমেণ্টছ মিক্স আছে, আৰু এই সোমনাথ টেম্পলটো চেণ্ডষ্টোনেৰে বনোৱা হৈছিলে। সোমনাথ যোনটো আপোনাৰ জ্যোতিৰ্লিংগ হয়, সেইটো যদি চাই ইটছ এ বান ষ্টাম্প, মানে এৰো শ্বেপ। বান মানে কি হয়? এৰোৰ নিচিনা দেখাত আপুনি দেখিছে। চ' যোনটো আপোনাৰ এৰো টিপটো হয়, ওপৰ পইণ্টটো তেনেকুৱা হয়। চ' আৰু এটা কথা মনত ৰাখিব, ইটছ পইণ্টিং টুৱাৰ্ডছ দ্য চাউথ প'ল। অ'কে, তাৰপিছত যদি চাই সোমনাথৰ আৰু এটা কথা, আমি অলপমান আকৌ হিষ্ট্ৰীলৈ যাওঁ। ৰিষ্ট'ৰেশ্যন জাৰ্ণি যোনটো হয়, ঠিক আছে, 12th চেঞ্চুৰীত কুমাৰপালে ৰিষ্ট'ৰ কৰাৰ চেষ্টা কৰিছিল। তাৰপিছত 13th চেঞ্চুৰীত কিং অফ জুনাগড় হেড কেৰিড আউট ৰিষ্ট'ৰেশ্যন ৱৰ্কছ। 18th চেঞ্চুৰীত যদি চাই আহিল্যাবাই হোলকাৰে কেৰি আউট কৰিছিলে। আৰু 1951 পিছত যদি আমি ইয়াত লিংক কৰোঁ, ইটছ লিংক উইথ প্ৰাণ প্ৰতিষ্ঠান। চাওক, এতিয়া আফটাৰ আহিল্যাবাই হোলকাৰছ ৰিষ্ট'ৰেশ্যন এফৰ্টছ 1951 আপোনালোকৰ ইনফেক্ট আপুনি ক'ব 1947 এই প্ৰচেছটো ষ্টাৰ্ট হৈছিলে বাই চৰ্দাৰ পেটেল, আৰু 1951 আপোনাৰ আমাৰ ভাৰতৰ সেইটো সময়ৰ প্ৰথম ৰাষ্ট্ৰপতি ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদে প্ৰাণ প্ৰতিষ্ঠান কৰিছিলে, ঠিক আছে, সোমনাথ মন্দিৰৰ। আৰু এই সোমনাথ মন্দিৰ ৰিচেণ্টলি 2026 1000 বছৰ কমপ্লিট হৈছে চিন্স ইটছ ফাৰ্ষ্ট এটেক, সেইকাৰণে নিউজত আছিলে। চ' প্ৰাণ প্ৰতিষ্ঠান হৈছিলে। তাৰপিছত আমি দেখিছোঁ যে সোমনাথ মন্দিৰৰ আকৌ 75th এনিভাৰ্চাৰী কমপ্লিট হৈছে অফ ৰিঅ'পেনিং, সেইকাৰণে নিউজত আছিলে। চ' 1000 ইয়াৰ্ছটো হ'লেই কমপ্লিট চিন্স ইটছ ফাৰ্ষ্ট এটেক, আৰু 75 ইয়াৰ্ছ অফ ৰিঅ'পেনিং হৈছিলে চিন্স 1951। অ'কে, 2026টো সেইকাৰণে ইম্পৰ্টেণ্ট হয় সোমনাথ টেম্পলৰ পইণ্ট অফ ভিউৰ পৰা। নেক্সট আমি চাওঁ, গভমেণ্ট টাৰ্গেটছ এডিশ্যনেল 100 lakh হেক্টৰছ আণ্ডাৰ মাইক্ৰ' ইৰিগেশ্যন। চ' যোনটো টাৰ্গেট হয় মাইক্ৰ' ইৰিগেশ্যনৰ কাৰণে, তাক এডিশ্যনেল মানে অলৰেডি এচিভ কৰিলোঁ আমি। চ' এডিশ্যনেল আপোনাৰ 100 lakh হেক্টৰছৰ কাৰণে আপোনাৰ কি কৰিছে, টাৰ্গেট ছেট কৰিছে, আৰু টাৰ্গেট ছেট কৰিছে 100 lakh হেক্টৰছ কভাৰ কৰিব আণ্ডাৰ মাইক্ৰ' ইৰিগেশ্যন, ঠিক আছে। এতিয়া মাইক্ৰ' ইৰিগেশ্যন কেতিয়ালৈকে কভাৰ কৰিব? এই 100 lakh হেক্টৰছ টাৰ্গেট কৰিছে বাই দ্য ইয়াৰ 2029-30, মানে 5 বছৰৰ ভিতৰত, 2025-26 পৰা 2029-30 ভিতৰত 100 lakh হেক্টৰছ অফ লেণ্ড উইল বি কভাৰ্ড আণ্ডাৰ মাইক্ৰ' ইৰিগেশ্যন। চ' মাইক্ৰ' ইৰিগেশ্যনলৈ কনভাৰ্ট কৰা কিছুমান ৰিজন আছে। তাৰপিছত আমি অলপমান এটা কথা বুজি লওঁ এবাউট দ্য নেশ্যনেল মিছন ফৰ ছাষ্টেইনেবল এগ্ৰিকালচাৰ। নেশ্যনেল মিছন ফৰ ছাষ্টেইনেবল এগ্ৰিকালচাৰ যোনটো হয়, আপোনালোকে জানে চাগে নেশ্যনেল একশ্যন প্লেন অন ক্লাইমেট চেঞ্জ, 8টা তেনেকুৱা আপোনালোকৰ নেশ্যনেল একশ্যন প্লেন অন ক্লাইমেট চেঞ্জ NAPCC আনিছিলে ইন ইয়াৰ 2014-15। তাৰ ভিতৰতে যদি চাই আপোনালোকে নেশ্যনেল মিছন ফৰ ছাষ্টেইনেবল এগ্ৰিকালচাৰ এই 8টা NAPCCৰে এটা পাৰ্ট হয়, আৰু এইটো কেৰি আউট কৰিছিলে পাৰ্টিকুলাৰ NMSA যদি চাই, ইট ইজ বিং কেৰিড আউট বাই মিনিষ্ট্ৰী অফ এগ্ৰিকালচাৰ এণ্ড ফাৰ্মাৰ্ছ ৱেলফেয়াৰ। আৰু তাৰ উপৰিও যদি চাই 2022-23 আপুনি যদি চাই নেশ্যনেল মিছন ফৰ ছাষ্টেইনেবল এগ্ৰিকালচাৰটোক ইমপ্লিমেণ্ট কৰিবলৈ কাৰণে কৃষি বিকাশ যোজনাটো আনিছিলে, ঠিক আছে। এতিয়া ইভলিউশ্যনৰ কথা যদি চাওঁ, লাহে লাহে আপোনালোকৰ নেশ্যনেল মিছন অফ ছাষ্টেইনেবল এগ্ৰিকালচাৰটো যদি চাই আপোনালোকৰ আনাৰ মেইন ৰিজনটোৱে আছিলে ফৰ মাইক্ৰ' ইৰিগেশ্যন। অ'কে, তাৰ উপৰিও যদি চাওঁ আমি এই নেশ্যনেল মিছন ফৰ ছাষ্টেইনেবল এগ্ৰিকালচাৰৰ ভিতৰত আপোনালোকে শুনিছোঁ চাগে এইটো পাৰ ড্ৰপ মোৰ ক্ৰপ, ঠিক আছে, সেই ইনিচিয়েটিভটো আনিছিলে আপোনালোকৰ। তাৰ উপৰিও প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় কৃষি যোজনাও আছে আপোনালোকৰ, ঠিক আছে। এতিয়া 4 মেজৰ ইণ্টাৰভেনশ্যনছ বা কম্পনেণ্টছ আপুনি ক'ব পৰা আণ্ডাৰ দিছ পাৰ্টিকুলাৰ ইনিচিয়েটিভ। অ'কে, চ' এইটো নিউজত কিহৰ কাৰণে আছিলে? বিকজ মাইক্ৰ' ইৰিগেশ্যন প্ৰমোট কৰিবলৈ কাৰণে গভমেণ্টে টাৰ্গেট ছেট কৰিছে 5 বছৰৰ, আৰু তাৰ কাৰণে আপোনাৰ পাৰ ড্ৰপ মোৰ ক্ৰপ যোনটো ইনিচিয়েটিভ হয় সেইটো আগবঢ়াবলৈ কাৰণে NMSA দৰকাৰ আছে, ঠিক আছে। 4 মেজৰ ইণ্টাৰভেনশ্যনছ বা কম্পনেণ্টছ কি কি আছে আণ্ডাৰ দ্য মাইক্ৰ' ইৰিগেশ্যন আপুনি চাব পাৰি ইয়াত। এটা হ'ল অন ফাৰ্ম ৱাটাৰ মেনেজমেণ্ট OFWM অৰ পাৰ ড্ৰপ মোৰ ক্ৰপ, ঠিক আছে। তাৰ উপৰিও ৰেইন ফেড এৰিয়া ডেভেলপমেণ্ট আছে RAD,
ছইল হেল্থ মেনেজমেণ্ট আছে, আৰু ক্লাইমেট চেঞ্জ এণ্ড ছাষ্টেইনেবল এগ্ৰিকালচাৰ, মনিটৰিং, মডেলিং এণ্ড নেটৱৰ্কিং। এই চাৰিটা কি হয় মেজৰ ইণ্টাৰভেনশ্যনছ হয়। বাকী যদি চাই আপোনালোকে পাৰ ড্ৰপ মৌ ক্ৰপৰ কথা অলপমান যদি আমি চাওঁ, তেতিয়াহ'লে 2015-16 আপোনালোকৰ এই বস্তুটো ইণ্ট্ৰডিউচ কৰিছিলে। ইট ৱাজ ছাবজিউম আণ্ডাৰ দ্য প্ৰধানমন্ত্ৰী কৃষি সিঁচাই যোজনা এ চেণ্ট্ৰেলি স্পন্সৰ স্কিম। মানে কি কৈছে, এই যোনটো অন ফাৰ্ম ৱাটাৰ মেনেজমেণ্ট অৰ পাৰ্ট অফ মৌ ক্ৰপ যোনটো ইনিচিয়েটিভ হয়, এইটো 2015-16 আপোনালোকৰ প্ৰধানমন্ত্ৰী কৃষি সিঁচাই যোজনা যোনটো মাইক্ৰ' ইৰিগেশ্যনৰ কাৰণে আনিছিল, তাৰ আণ্ডাৰত আপোনাৰ ছাবজিউম মানে তাৰ ভিতৰতে এটা কম্পনেণ্ট হিচাপে সোমোৱাই দিয়া হৈছিলে, ঠিক আছে। আৰু এইটো এটা প্ৰধানমন্ত্ৰী কৃষি সিঁচাই যোজনা কি হয়, ইটছ এ চেণ্ট্ৰেলি স্পন্সৰ স্কিম। আৰু কভাৰেজ কি আছিলে, টু কভাৰ 109 লাখ হেক্টৰছ, ঠিক আছে। তেনেকৈ আপোনালোকৰ বাকী ৰেইনফেড ডেভেলপমেণ্ট এটা কম্পনেণ্ট হয়। ছইল হেল্থ মেনেজমেণ্ট আপোনালোকে গম পাইছে, ছইল হেল্থ কাৰ্ড এণ্ড এইবিলাক ইছ্যু হয় টাইম টু টাইম। আৰু এটা হ'ল ক্লাইমেট চেঞ্জ এণ্ড ছাষ্টেইনেবল এগ্ৰিকালচাৰ, মনিটৰিং, মডেলিং এণ্ড নেটৱৰ্কিং, ঠিক আছে। এইবিলাক কম্পনেণ্ট হয় ফৰ মাইক্ৰ' ইৰিগেশ্যন। চ' মেইন কথা হ'ল আপোনালোকে মনত ৰাখিবলগীয়া সেইটো হ'ল গভমেণ্টে টাৰ্গেট কৰিছিলে এডিশ্যনেলি 100 লাখ হেক্টৰছক মাইক্ৰ' ইৰিগেশ্যনৰ আণ্ডাৰত আনিব বাই দ্য ইয়াৰ 2029-2030। নেক্সট, গুৰুদেৱ ৰবীন্দ্ৰনাথ ঠাকুৰ বা ৰবীন্দ্ৰনাথ টেগৰৰ কথা যদি আপোনালোকে জানে, ৰিচেণ্টলি প্ৰাইম মিনিষ্টাৰ হেজ পেইড হাৰ্টফেল ট্ৰিবিউট টু গুৰুদেৱ টেগৰ, ঠিক আছে, অফ পশ্চিমচে বৈশাখ। এতিয়া প্ৰধানমন্ত্ৰী ডাঙৰীয়াই সেইখিনি কৰিছে, আপোনালোকে গম পায়, নিউজত আছিলেই। যদি আমি ৰবীন্দ্ৰনাথ ঠাকুৰৰ কথা কওঁ বা টেগৰৰ কথা কওঁ, হি ৱাজ বৰ্ণ 1861 এণ্ড তেখেতৰ ডেথ হৈছিলে 1941। এণ্ড হি ৱাজ বৰ্ণ ইন কেলকাটা টু দেৱেন্দ্ৰনাথ টেগৰ এণ্ড শাৰদা দেৱী, ঠিক আছে, তেখেতৰ মাক দেউতাকৰ নাম। হি ৱাজ এ ৰিনোন বেংগলী পয়েট, ফিলচফাৰ, কম্প'জাৰ, প্লে ৰাইট, পেইণ্টাৰ, ছ'চিয়েল ৰিফৰ্মাৰ, এটচেট্ৰা। আৰু তেখেতৰ কি কণ্ট্ৰিবিউশ্যনছ আপোনালোকে জানেই, হি হেড কম্প'জ দ্য নেশ্যনেল এন্থেমছ অফ ইণ্ডিয়া এণ্ড বাংলাদেশ। এডুকেশ্যনৰ পইণ্ট অফ ভিউৰ পৰা যদি চাই, তেখেতে বিশ্বভাৰতী ইউনিভাৰ্চিটি এণ্ড শান্তি নিকেতন স্কুল ফাউণ্ড কৰিছিলে। তেখেতৰ এডুকেশ্যন যদি চাই, হি ফাউণ্ডেড দ্য বিশ্বভাৰতী ইউনিভাৰ্চিটি এণ্ড শান্তি নিকেতন। অলৰেডি মই কৈছোঁ এইখিনি। আইডিঅ'লজিত যদি চাই আপোনালোকে, হি এডভকেটেড ইউনিভাৰ্চেল হিউমেনিজম, গ্ল'বেল পিচ এণ্ড কালচাৰেল এক্সচেঞ্জ। মেজৰ লিটাৰী ৱৰ্কছত যদি চাই, তেখেতে গীতাঞ্জলি, মানসী, এইবিলাক পয়েট্ৰি লিখিছিলে কিছুমান, সোনাৰ তাৰি, গীতি মাল্যা এণ্ড বালাকা। প্লেজত যদি চাই, ৰাজা, ডাকঘৰ, আচ্ছল য়তন, মুক্তা ধাৰা, তাৰপিছত ৰক্ত কা ৰবি। নভেলছত যদি চাই, গোৰা, ঘৰে বাইৰী, য়োগ, ঠিক আছে, এইবিলাক তেখেতে নভেলছ লিখিছিলে। ৰিকগনিশ্যনৰ কথা যদি চাওঁ, নবেল প্ৰাইজ তেখেতে পাইছিলে, বহুত ইম্পৰ্টেণ্ট হয়, পইণ্টটো মনত ৰাখিব। লিটাৰেচাৰ নবেল প্ৰাইজ পাইছিলে ইন 2013, আৰু তেখেতে নাইটহুডো পাইছিলে 2015 চনত। কিন্তু জালিয়ানৱালা বাগ মেছাকাৰৰ পিছত তেখেতে কি কৰিছিলে, সেই নাইটহুডটো ৰিটাৰ্ণ কৰি দিছিলে ব্ৰিটিছ গভৰ্ণমেণ্টক, ঠিক আছে। ইয়াত ভেলিউজৰ কথা যদি চাওঁ, আমি ৰবীন্দ্ৰনাথ টেগৰ লাইফৰ পৰা কি শিকিব পাৰোঁ, আমি গুৰুদেৱৰ লাইফৰ পৰা আমি হিউমেনিজম, নেশ্যনেলিজম আৰু কাৰেজৰ কথা শিকিব পাৰোঁ। অ'কে, নেক্সট যদি চাই, প্ৰিভেনশ্যন অফ ক্ৰুৱেল্টি টু এনিমেলছ, নিউজত আছিলে। ফাৰ্ষ্ট টাইম আপোনালোকৰ NCRBয়ে ডেটা কম্পাইল কৰিছে। তাৰপিছত বাকী আপুনি টপ কেছেছ বাই ষ্টেট যদি চাই, মানে ক্ৰুৱেল্টি টুৱাৰ্ডছ এনিমেলছ যদি আমি চাওঁ, ক্ৰুৱেল্টি ক'ত বেছি পোৱা যায়, এজ পাৰ NCRB ডেটা আমি চাইছোঁ যে যোনবিলাক হায়েষ্ট নাম্বাৰ অফ কেছেছ হয় অফ ক্ৰুৱেল্টি টু এনিমেলছ, এইবিলাক মহাৰাষ্ট্ৰত পোৱা যায়, ফ'ল'ড বাই মধ্যপ্ৰদেশ, দেন উত্তৰ প্ৰদেশ, গুজৰাট এণ্ড তামিলনাডু। অ'কে, আৰু প্ৰিভেনশ্যন অফ ক্ৰুৱেল্টি টু এনিমেলছ এক্ট যোনখন হয় 1960, তাৰ আণ্ডাৰত যদি এনিমেলৰ ডেফিনেশ্যন চাই, এনিমেল ইজ এনি লিভিং ক্ৰিয়েচাৰ আদাৰ দেন এ হিউমেন বিং, এনেকৈ কোৱা হৈছে। তাৰ উপৰিও ক'ৰ অফ দ্য এক্ট কি আছিলে, টু প্ৰিভেণ্ট, এই এক্টখন যে আনিছে আপোনালোকৰ প্ৰিভেনশ্যন অফ ক্ৰুৱেল্টি টু এনিমেলছ এক্ট 1960, এখন কিহৰ কাৰণে অনা হৈছিলে, টু প্ৰিভেণ্ট ইনফ্লিকেশ্যন অফ আননেচেচাৰী পেইন অৰ ছাফাৰিং অন এনিমেলছ। মানে যিসকল এনিমেলছবিলাক আছে, সিহঁতৰ ওপৰত যাতে আননেচেচাৰী পেইন বা ছাফাৰিং নাহে, সেইটো কাৰণে এইখন অনা হৈছিলে। আৰু তাৰ আণ্ডাৰতে প্ৰিভেনশ্যন অফ ক্ৰুৱেল্টি টু এনিমেল এক্ট যোনখন হয় 1960, তাৰ আণ্ডাৰতে আপুনি যদি চাই, আপোনালোকৰ এনিমেল ৱেলফেয়াৰ ব'ৰ্ড অফ ইণ্ডিয়া এষ্টাব্লিছ কৰা হৈছিলে। ইট ৱাজ এষ্টাব্লিছড বাই দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট আণ্ডাৰ ছেকশ্যন 4 অফ দ্য প্ৰিভেনশ্যন অফ ক্ৰুৱেল্টি টু এনিমেলছ এক্ট 1960। অ'কে, আৰু কিহৰ কাৰণে কৰিছিলে, অবভিয়াছলি টু এডভাইচ অন মেকিং ৰুলছ টু প্ৰিভেণ্ট এনিমেল ছাফাৰিং এণ্ড প্ৰমোট এনিমেল ৱেলফেয়াৰ এডুকেশ্যন, ঠিক আছে। মানে এনিমেল ৱেলফেয়াৰ ব'ৰ্ড অফ ইণ্ডিয়াখন আনিছিলে, সেইটো কাৰণে বনোৱা হৈছিলে, এইকাৰণে যাতে সেই ব'ৰ্ডখনে আপোনালোকৰ এনিমেলৰ যোনটো ছাফাৰিং হয় তাৰ ওপৰত কিছুমান একশ্যন ল'ব পাৰে, তাৰ উপৰিও এনিমেল ৱেলফেয়াৰ এডুকেশ্যনৰ ওপৰত কিছুমান কেম্পেইন বা ড্ৰাইভ তেনেকৈ কণ্ডাক্ট কৰিব পাৰে ফ্ৰম টাইম টু টাইম। অ'কে, নেক্সট নিউজত আছে আপোনালোকৰ বহুতেই ইম্পৰ্টেণ্ট হয় আপোনালোকৰ দিব্যাস্ত্ৰ মিছাইল বা মিছন দিব্যাস্ত্ৰ। তাৰ আণ্ডাৰত আপোনালোকৰ যদি চাই, ৰিচেণ্টলি আপোনালোকৰ
যোনটো হুইলাৰ্ছ আইলেণ্ড হয় এতিয়া আমি ডক্টৰ APJ আব্দুল কালাম আইলেণ্ড বুলি কওঁ যোনটো উৰিষ্যাত আছে তাত অগ্নিৰ যোনটো আপোনালোকৰ এডভান্স অগ্নি মিছাইল হয় যাক দিব্যাস্ত্ৰ মিছাইলো ক'ব পাৰে বা আণ্ডাৰ মিছন দিব্যাস্ত্ৰ আপুনি ক'ব পাৰে তাৰ আণ্ডাৰত আপোনালোকৰ MIRV ছিষ্টেমটো ছাকচেছফুলি মানে ডেমনষ্ট্ৰেট কৰা হৈছে ঠিক আছে ইনফেক্ট এইটো ছেকেণ্ড ছাকচেছফুল ফ্লাইট ট্ৰায়েল হয় ফাৰ্ষ্টটো অলৰেডি আগতে হৈ গৈছে এডভান্স অগ্নি মিছাইলত যদি চাওঁ MIRV টেকন'লজি ইউজ কৰা হৈছে যাৰ আণ্ডাৰত মাল্টিপল ইণ্ডিপেণ্ডেণ্টলি টাৰ্গেটেড ৰি এণ্ট্ৰি ছিষ্টেম বনোৱা হৈছে চ' এই MIRV ছিষ্টেম যোনটো হয় ইট ৱাজ অৰিজিনেলি এইটো নতুন নহয় বহুত পুৰণি ছিষ্টেমে হয় চাব গ'লে ইণ্ডিয়াৰ কাৰণে নতুন হয় কাৰণ ইণ্ডিয়া হেজ এচিভ দিছ MIRV ৰিচেণ্টলি চ' যদি চাই MIRV ছিষ্টেমটোৰ অৰিজিন 1960s আছিলে ইয়াত কি হয় ছিংগল এটা মিছাইল ইউজ হ'ব তাৰ ওপৰত মাল্টিপল নিউক্লিয়াৰ ৱাৰহেড বা কনভেনশ্যনেল ৱাৰহেড লগোৱা থাকিব পাৰে আৰু প্ৰতিটো যোনটো ৱাৰহেড হয় ইট কেন হিট ইটছ টাৰ্গেটছ ইণ্ডিপেণ্ডেণ্টলি সেইকাৰণে MIRV কয় দেট ইজ মাল্টিপল ইণ্ডিপেণ্ডেণ্টলি লঞ্চ ৰি এণ্ট্ৰি ভেহিকল ৰাইট চ' মাল্টিপল ইণ্ডিপেণ্ডেণ্টলি টাৰ্গেটেড ৰি এণ্ট্ৰি ভেহিকল ছিষ্টেম এতিয়া MIRV টেকন'লজিজৰ কথা যদি চাওঁ অলৰেডি 5খন কাণ্ট্ৰি যেনেকৈ USA প্ৰথম আছিলে যোনে ডেভেলপ কৰিছিলে MIRV টেকন'লজি ফ'ল'ড বাই ৰাছিয়া তাৰপিছত ইউনাইটেড কিংডম ফ্ৰান্স ঠিক আছে চাইনা এইকেইখন কাণ্ট্ৰি তাত আছিলে এইটো ফ্ৰান্স দুবাৰ আহিলে চ' ৰাছিয়া US UK চাইনা চাৰিখন কাণ্ট্ৰি তাত আছিলে আৰু এতিয়া ইণ্ডিয়া ইজ দ্য 5th কাণ্ট্ৰি টু হেভ দ্য MIRV টেকন'লজি অ'কে আণ্ডাৰ মিছন দিব্যাস্ত্ৰ সেইকাৰণে তাক দিব্যাস্ত্ৰ মিছাইল বুলি ক'ব পাৰি নেক্সট DRDOয়ে এচিভ কৰিছে আপোনালোকৰ ক্ৰিটিকেল মাইলষ্ট'ন ইন স্ক্ৰেমজেট টেকন'লজি চ' স্ক্ৰেমজেট টেকন'লজি আপোনালোকে জানে কিহৰ কাৰণে ইম্পৰ্টেণ্ট হয় ফৰ ডেভেলপমেণ্ট অফ হাইপাৰছনিক মিছাইলছ অৰ হাইপাৰছনিক গ্লাইড ভেহিকলছ অ'কে আমি যদি চাওঁ আৰ্লিয়াৰ যোনটো আপোনালোকৰ ব্ৰেক থ্ৰু কি হয় যে যোনটো কম্বাষ্টাৰ হয় ঠিক আছে হাইপাৰছনিক যদি আপুনি টেকন'লজি পইণ্ট অফ ভিউ পৰা চাই ৰেমজেট টেকন'লজি ইজ ভেৰি ইম্পৰ্টেণ্ট আৰু স্ক্ৰেমজেট টেকন'লজি যোনটো ইম্প্ৰুভ ৰেমজেট হয় চ' স্ক্ৰেমজেট মানে হ'ল ছুপাৰছনিক কম্বাশ্যন ৰেমজেট অ'কে স্ক্ৰেমজেট চ' স্ক্ৰেমজেট টেকন'লজি আণ্ডাৰত আপোনালোকে যদি চাই ইয়াতে এনেকুৱা এটা ছিষ্টেম থাকে য'ত নজলটো থাকিব প্ৰথমতে আপুনি যদি লেফ্ট ছাইডৰ পৰা চাই ইনলেট হাইপাৰছনিক যোনটো এয়াৰ ইনলেট হয় এনেকৈ সোমাব কম্বাষ্টাৰটোত কি হ'ব আপোনাৰ কম্বাশ্যন জোন হ'ব ইয়াত কম্বাশ্যন হোৱাৰ পিছত এইপিনৰ পৰা যোনটো ফুৱেল এণ্ড গেছেছ যোনবিলাক জ্বলি পেলাই ওলাব সেইবিলাক নজলৰ পৰা এক্সষ্ট ছাইডে ওলাব ঠিক আছে চ' এই পাৰ্টিকুলাৰ যোনটো স্ক্ৰেমজেট এইটো টেকন'লজি আপুনি ক'ব পাৰে বা যোনটো আপুনি ইয়াত ইঞ্জিনটো দেখিছে আগতে যদি চাই ইট হেড আৰ্লিয়াৰ 700 ছেকেণ্ডছৰ কাৰণে এইটো ৰান কৰিছিলে আৰু নিউ ব্ৰেক থ্ৰু কি হয় যে এতিয়া আমি স্ক্ৰেমজেট যোনটো ইঞ্জিন হয় এইটো 1200 ছেকেণ্ডছৰ কাৰণে আপুনি ক'ব পাৰে ৰান কৰিছোঁ 1200 ছেকেণ্ডছ মানে আপুনি ক'ব পাৰে অলমষ্ট 20 মিনিটছৰ কাৰণে ইঞ্জিনটো চলিছে অ'কে বাকী যদি চাই স্ক্ৰেমজেট টেকন'লজি কিহৰ কাৰণে আমাক লাগে ফৰ ডেভেলপিং দ্য টু এচিভ হাইপাৰছনিক স্পীডছ অ'কে তাৰ উপৰি যদি চাই ফুৱেল টাইপছ কি ইউজ হয় ইন দিছ হাইড্ৰজেন আৰু এডভান্স লিকুইড হাইড্ৰ'কাৰ্বন এণ্ড'থাৰ্মিক ফুৱেলছ ইউজ হয় অলৰাইট এইখিনি বুজিছে চাগে আপোনালোকে তাৰপিছত নেক্সট কি এডভান্টেজেছ কি হয় যেনেকৈ স্ক্ৰেমজেট ইউজ কৰাৰ কাৰণে অবভিয়াছলি ইট উইল ৰিডিউচ দ্য ৱেইট ইয়াত অক্সিডাইজাৰ্ছ কম লাগিব ঠিক আছে ইফিচিয়েঞ্চি বাঢ়িব আপোনালোকৰ কষ্ট লাহে লাহে কমিব যদি আমি ইণ্ডিজিনিয়াছলি ডেভেলপ কৰোঁ এণ্ড ডেট ইজ আইডিয়েল ফৰ হাইপাৰছনিক ক্ৰুজ মিছাইল ডেভেলপমেণ্ট প্ৰগ্ৰেম অফ ইণ্ডিয়া অ'কে চ' ইমানটোৱে নিউজ আছিলে যে হাইপাৰছনিক স্ক্ৰেমজেট মিছাইলে আমাৰ যোনটো কম্বাষ্টাৰ হয় ইট হেজ এচিভ ৰান টাইম অফ 1200 seconds from 700 seconds earlier okay next news is related to chief of the defense staff আপোনালোকে জানে যে CDS or যোনটো ৰোল হয় প্ৰথমতে জেনেচিছটো চাই লওঁ দিছ পোষ্ট ৱাজ ক্ৰিয়েটেড ইন 2019 চ' গভৰ্ণমেণ্ট যোনটো মানে গভৰ্ণমেণ্টৰ যোনটো আপোনালোকৰ এই পোষ্টটো হয় CDSৰ পোষ্টটো ইয়াৰ আইডিয়াটো একচুৱেলি বেছড আছিলে 1999 কাৰ্গিল হোৱাৰ পিছতে আপোনালোকৰ কাৰ্গিল ৰিভিউ কমিটি ৰিপৰ্ট আণ্ডাৰ K সুব্ৰমণিয়ম কমিটি বুলিও কয় তেখেতক ইট ৱাজ লিডেড বাই K সুব্ৰমণিয়ম চ' সেই কমিটিখনক কাৰ্গিল ৰিভিউ কমিটিক আপোনাৰ K সুব্ৰমণিয়ম কমিটিও ক'ব পাৰে আপোনালোকে চ' সিহঁতে 1999তে এইখন কমিটি বহিছিলে আৰু সিহঁতে 2001তে ৰিকমেণ্ডেশ্যন দিছিলে এবাউট দ্য ক্ৰিয়েশ্যন অফ দ্য পোষ্ট অফ CDS অ'কে আৰু একৰ্ডিংলি 2019ত আপোনাৰ CDS ফৰ্ম হৈছিলে জানে আপোনালোকে প্ৰথম বিপিন ৰাৱত আছিলে জেনেৰেল বিপিন ৰাৱত তাৰপিছত আপোনালোকৰ লেফটেনেণ্ট জেনেৰেল অনিল চৌহান আছিলে এতিয়া থাৰ্ড যোনজন CDS আহিছে তেখেতৰ নাম মনত ৰাখিব ইটছ লেফটেনেণ্ট জেনেৰেল NS ৰাজা সুব্ৰমণি ঠিক আছে
এতিয়া চি ডি এছৰ কথা যদি চাওঁ, চি ডি এছ এক্স এছ দ্য প্ৰিন্সিপাল মিলিটাৰী এডভাইজাৰ টু দ্য ৰক্ষা মন্ত্ৰী, ডিফেন্স মিনিষ্টাৰৰ মিলিটাৰী এডভাইজাৰ হয়, যোনে এডভাইচ কৰে অন অল দ্য 3 মিলিটাৰী ছাৰ্ভিচেছ। 4 ষ্টাৰ জেনেৰেল হয় তেখেত এট পাৰ, মানে উইথ চিফ অফ আৰ্মি, চিফ অফ এয়াৰফ'ৰ্চ এণ্ড চিফ অফ নেভেল। অ'কে, চ' তেখেত সমান হয় সকলোৰ লগতে। তেখেত হেড হয় ডিপাৰ্টমেণ্ট অফ মিলিটাৰী এফেয়াৰ্ছ আণ্ডাৰ মিনিষ্ট্ৰী অফ ডিফেন্স। তাৰ উপৰিও হি এক্স ইজ এ পাৰ্মানেণ্ট চেয়াৰমেন অফ চিফ অফ ষ্টাফ কমিটিজ। ষ্ট্ৰেটেজিক মেট্ৰিক্স তেখেতৰ কাম কি হয়, যেনেকৈ থিয়েটাৰ কমাণ্ডছবিলাকক অপাৰেশ্যনেল প্লেনিং ট্ৰেইনিং সেইবিলাকত সহায় কৰা বা নিজৰ এইড এণ্ড এডভাইচ দিয়া। নিউক্লিয়াৰ কমাণ্ড অথৰিটিক তেখেতৰ এইড এণ্ড এডভাইচ দিয়া, এই পাৰ্টিকুলাৰ নিউক্লিয়াৰ কমাণ্ড অথৰিটিক মানে তেনেকৈ এডভাইচ কৰিব আৰু তেনেকুৱা কাম হয়। বাকী যদি চাই পলিচি এণ্ড প্লেনিং এটচেট্ৰা যোনবিলাক হয় ডিফেন্স মিনিষ্ট্ৰী, ডিফেন্স একুইজিশ্যনত সেইবিলাকত তেখেতৰ আইডিয়াছবিলাক লোৱা হয়। ঠিক আছে, চ' ইম্পৰ্টেণ্ট হয়, পাৰ্চেণ্টেজ নিউজত মনত ৰাখিব। নেক্সট আপোনালোকৰ আছে কেস্পিয়ান চি ওপৰত এটা ৰাছিয়া ইৰাণ লজিষ্টিক্স হাবছ এণ্ড কাৰেণ্ট ষ্টেটাছ। চ' ইয়াত আপোনালোকে চাইছে ইমাৰ্জিং বেকডোৰ ফৰ মিলিটাৰী এণ্ড কমাৰ্চিয়েল লজিষ্টিক্স। কেস্পিয়ান চি যোনটো হয় ইট ইজ এক্টিং এজ এ বেকডোৰ ফৰ ৰাছিয়া এণ্ড ইৰাণ। চ' কেস্পিয়ান চি থ্ৰুৱেদি আপোনালোকৰ ৰাছিয়াৰ পৰা ইৰাণ, ইৰাণৰ পৰা ৰাছিয়া, এনেকৈ কি হৈছে আপোনালোকৰ মানে কেস্পিয়ান চিৰ থ্ৰুৱেদি গোটেইখিনি ধৰক আপোনালোকৰ আৰ্মছ এণ্ড ইকুইপমেণ্ট ছাপ্লাই এটচেট্ৰা এইবিলাক হৈ আছে, লজিষ্টিক্সৰ ছাপ্লাই হৈ আছে। কেস্পিয়ান চি যদি কথা কয়, ইটছ এ ৱৰ্ল্ডছ লাৰ্জেষ্ট ইনলেণ্ড ৱাটাৰ বডি, লাৰ্জেষ্ট লেক বুলিও ক'ব পাৰে আপোনালোকৰ ৱৰ্ল্ডৰ। আৰু তাত যদি চাই ইনফ্ল' পানী ক'ৰ পৰা আপোনালোকৰ ভলগা ৰিভাৰৰ পৰা আহে, যোনটো ৰাছিয়াৰ পৰা আহে, সেইটো কেস্পিয়ান চিত ফ্ল' কৰে। অলম'ষ্ট কেস্পিয়ান চিত যদি চাই 80% অফ ৱাটাৰ ভলগা ৰিভাৰৰ পৰা আহে, ৰাছিয়াৰ পৰা। ঠিক আছে, চ' নিউজত কিহৰ কাৰণে আহিছিলে, বিকজ ইয়াত আউটলেট নাই, ইনলেটটো আছে, ভলগা ৰিভাৰৰ পৰা পানী আহে, আউটলেট নোহোৱাৰ কাৰণে কি হৈছে ৱাটাৰ ইভাপৰেশ্যনৰ থ্ৰুৱেদি লছ হয়। আৰু তাৰ কাৰণে কি হয় আপোনালোকৰ যোনবিলাক নিমখ আপোনাৰ আহে, চল্ট আহে, এই চল্টটো কি হয় লাহে লাহে ইয়াত কনচেনট্ৰেশ্যনটো বাঢ়ি গৈ থাকিব, কাৰণ পানীখিনি শুকাই গ'লে নিমখখিনি বাচি থাকে। চ' তেনেকৈ আপোনালোকৰ কি হয় আপোনালোকৰ তাত চল্টি নেচাৰটো বাঢ়ি বাঢ়ি গৈ আছে কেস্পিয়ান চি। ইনফেক্ট এই লেকটোৰ কথা যদি চাওঁ 2021 আপুনি যদি চাই ইয়াৰ যোনটো কণ্ডিশ্যন হয় এইটো বহুত এতিয়া বেছি মানে বেয়া হৈছে। ইনফেক্ট কাৰেণ্ট ষ্টেটাছ যদি চাই এই কেস্পিয়ান চিত আপোনাৰ অলম'ষ্ট ইটছ ভেৰি ৰিচ ইন অইল এণ্ড নেচাৰেল গেছ, বাট ইট হেজ শ্ৰাংক বাই 46%, মানে শুকাই গৈছে। অ'কে, সেইটো কাৰণে অকণ বেয়া আৰু, কাৰণ কি অইল এণ্ড নেচাৰেল গেছ নৰ্মেলি আমাৰ ডিপেণ্ডেণ্ট হয় কেস্পিয়ান চিৰ পৰা, কিন্তু ডিউ টু হাই ইভাপৰেশ্যন ৰেট এণ্ড ইনক্ৰিজ চেলিনিটি এণ্ড এজ ৱেল এজ কনষ্ট্ৰাকশ্যন অফ ডেমছ অন ভলগা ৰিভাৰ, সেইকাৰণে কি হৈছে পানী কম গৈছে আৰু তাৰ কাৰণে কি হৈছে কেস্পিয়ান চি চাইজটো সৰু হৈ গৈ আছে। চ' দিছ ৱাজ ইন নিউজ। অ'কে, চ' বৰ্তমান সেইটো কথা মনত ৰাখিব যে কেস্পিয়ান চি ইজ এক্টিং এজ এ লজিষ্টিক হাব বিটুইন ৰাছিয়া এণ্ড ইৰাণ। নেক্সট যদি চাওঁ আপোনালোকে নেশ্যনেল পঞ্চায়ত এৱাৰ্ডছ আহিছে বাই মিনিষ্ট্ৰী অফ পঞ্চায়তী ৰাজ, মনত ৰাখিব। আৰু তাৰ ভিতৰত যদি চাই এটা কথা মনত ৰাখিব, মিজোৰামৰ এখন পাৰ্টিকুলাৰ ভিলেজ আছে কাৱাৰাথ ভিলেজ। ঠিক আছে, চ' এই ভিলেজখনে আপোনালোকৰ টপ ৰেংক পাইছে, সেইটো মনত ৰাখিব। পঞ্চায়তী এৱাৰ্ডছৰ কথা আপোনালোকে জানেই চাগে, বহুত আগৰ পৰা পঢ়িছে যে ইটছ গিভেন টু দ্য বেষ্ট পাৰফৰ্মিং পঞ্চায়ত টু প্ৰমোট ইনক্লুজিভ পাৰ্টিচিপেটৰী এণ্ড ছাষ্টেইনেবল ডেভেলপমেণ্ট ইন ৰুৰেল ইণ্ডিয়া। আৰু যদি চাইট ইজ ইন লাইন উইথ দ্য লোকেলাইজেশ্যন অফ ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লছ, মানে ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লছৰ লগত জড়িত হৈছে। এই পঞ্চায়তী ৰাজৰ যোনটো আপোনালোকৰ নেশ্যনেল পঞ্চায়তী এৱাৰ্ড যোনটো হয়, এইটো দুটা কেটেগৰী ডিভাইড কৰিব পাৰি। এটা হ'ল দীন দয়াল উপাধ্যায় পঞ্চায়ত সতত বিকাশ পুৰস্কাৰ, ঠিক আছে, যোনটো আণ্ডাৰত আপোনালোকৰ মিজোৰামৰ কাৱাৰ্থা ভিলেজখনে পাইছে। ঠিক আছে, কাৱাৰ্থা ভিলেজ। চ' কাৱাৰ্থা নৰ্থ ভিলেজ যোনখন মিজোৰামৰ হয়, ইট হেজ গট দ্য এৱাৰ্ড নেশ্যনেল পঞ্চায়ত এৱাৰ্ড 2026 আণ্ডাৰ দীন দয়াল উপাধ্যায় পঞ্চায়ত সতত বিকাশ পুৰস্কাৰ কেটেগৰী। অ'কে, আৰু এটা আপোনাৰ কেটেগৰী যায় যদি চাই, সেইটো হ'ল নানাজী দেশমুখ সৰ্বোত্তম পঞ্চায়ত সতত বিকাশ পুৰস্কাৰ। চ' ইয়াৰ আণ্ডাৰ যদি চাই ইটছ গিভেন টু দ্য বেষ্ট পাৰফৰ্মিং পঞ্চায়ত এট দ্য ডিষ্ট্ৰিক্ট ব্লক এণ্ড গ্ৰাম পঞ্চায়ত লেভেল। অ'কে, নেক্সট ঘৰিয়াল এণ্ড অডোনাটা কনজাৰ্ভেশ্যন। চ' ৰিচেণ্টলি আপোনাৰ ইম্পৰ্টেণ্ট নিউজ হয়, এইটো ঘৰিয়াল ৱাজ স্পটেড ইন কাজিৰঙা নেশ্যনেল পাৰ্ক আফটাৰ এ লং টাইম। আৰু ওডানাটা যোনটো হয়, ওডানাটা এইটো ড্ৰেগন ফ্লাই নিচিনা এই বস্তুটো, ঠিক আছে, ওডানাটা ড্ৰেগন ফ্লাই। চ' এইটো ৰিচেণ্টলি পোৱা গৈছিলে। তাৰ ভিতৰত যদি চাই 143 স্পিচিজ হেভ বিন ৰেকৰ্ডেড, 35% নন ডাইভাৰ্চিটি শ্বৰ্টফল। ঘৰিয়ালৰ কথা যদি চাওঁ, ঘৰিয়ালত আপুনি যদি চাই মেলবিলাক 3 to 6 মিটাৰ্ছ লং হয়, দীঘলীয়া হয়, ফিমেলবিলাক 2.5 to 4 মিটাৰ্ছলৈকে যায়। ৱেইট যদি চাই 150 to 250 কেজিজৰ হয়। আৰু ঘৰিয়ালৰ এটা ডিষ্টিং ফিচাৰ হ'ল আপোনালোকৰ যদি চাই নাকৰ ওচৰত এই স্নাউট যোনটো হয় বাল্বাছ হয়, অলপ এনেকুৱা ডাঙৰ হয়, ঠিক আছে, ইণ্ডিয়ান ঘৰিয়ালবিলাক।
ক্ৰক'ডাইল ঘৰিয়াল আৰু আপোনালোকৰ মগৰ মাছৰ মাজত পাৰ্থক্য কিছুমান আছে চ' এইবিলাক চাব আপোনালোকে ঘৰিয়ালটোৰ মুখখন অকণমান দীঘলীয়া হয় এলিগেটৰৰ নিচিনাই হয় বাট এইখিনি কি হয় আপোনালোকৰ স্নাউট মানে নাকৰ ওচৰৰ এই জেগাটো কি হয় অলপ ফুলা হয় এতিয়া ঘৰিয়াল ক'ত ক'ত পোৱা যায় যদি চাই আমাৰ ব্ৰহ্মপুত্ৰ ৰিভাৰ ছিষ্টেমতো আমি পাইছোঁৱেই তাৰ উপৰি যদি চাই আপোনালোকৰ গংগাৰ ওচৰে পাঁজৰে জেগাখিনিতো পায় আৰু তাৰ যদি আমি ষ্টেটাছ চাওঁ তেতিয়াহ'লে ইট ইজ প্ৰটেক্টেড আণ্ডাৰ শিডিউল 1 অফ দ্য ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972 এণ্ড IUCNৰ যদি ষ্টেটাছত চাওঁ তেতিয়া ক্ৰিটিকেলি এণ্ডেঞ্জাৰ্ডত আহে ঠিক আছে বাকী ওডানাটাৰ কথা যদি চাওঁ এইটো পাৰ্টিকুলাৰলি যদি চাই এণ্টাৰ্কটিকা ওচৰে পাঁজৰে ইয়াৰ হেবিটেট নাই তাৰ বাহিৰে চবতে পোৱা যায় অলম'ষ্ট আৰু অলম'ষ্ট 143টা স্পিচিজ আছে বাট বৰ্তমান যদি চাই তাৰ অলপ অৱস্থা বেয়া কাৰণ ৱেষ্টাৰ্ণ ঘাটত ছাৰ্ভে এটা হৈছিলে য'ত 143টা ওডোনাটা তেনেকুৱা ড্ৰেগন ফ্লাই স্পিচিছ পোৱা গৈছিলে বাট ৰিচেণ্টলি দেখা গৈছে 35% ডাইভাৰ্চিটি শ্বৰ্টফল হৈছে ঠিক আছে চ' বেলেগ বেলেগ আপোনালোকে যদি চাই ড্ৰেগন ফ্লাই কেনেকুৱা হয় চাওক দিছ ইজ ড্ৰেগন ফ্লাই অন দ্য লেফ্ট ছাইড তাৰপিছত আপোনাৰ এইপিনে কি আছে দিছ ইজ দ্য ডেমচেল ফ্লাই বুলি কয় চ' অলম'ষ্ট দেখাত একেই গোটেইখিনি আৰু যোন ৰাইট ছাইডে দেখিছে আপোনালোকে এইটো হ'ল আপোনালোকৰ ওডোনেটা চ' ওডোনেটা একেই আৰু চবৰ মানে অকণমান অলম'ষ্ট একেই অলপমান মৰ্ফলজিকেল ডিফাৰেঞ্চেছ আছে বাট অলম'ষ্ট দিয়া ছেইম নেক্সট নিউজ আছে ফাৰ্মেণ্টেড অৰ্গেনিক মেনিয়ৰ FOM বুলি ক'ব পাৰে ফাৰ্মেণ্টেড অৰ্গেনিক মেনিয়ৰ চ' ৰিচেণ্টলি ইণ্ডিয়ান বায়'গেছ এছ'চিয়েশ্যন IBA মেণ্ডেট কৰিছে যে 10% ব্লেণ্ডিং কৰিব লাগে বাই 2030 মানে অৰ্গেনিক মেনিয়ৰ ব্লেণ্ডিং কৰিব লাগে 10% বাই 2030 চ' অবভিয়াছলি এইটো আপোনালোকৰ যেনেকৈ আপোনালোকৰ বায়'ফুৱেলৰ ক্ষেত্ৰত আমি চাইছিলোঁ এবাউট বায়' ইথানল এণ্ড বায়'ডিজেলৰ কথা আমি চাইছিলোঁ যোনটো টাৰ্গেট হয় এতিয়া E20 বা এতিয়া E80 E90ৰ কথা কৈ আছে অ'কে চ' সেইবিলাক তেনেকুৱাই আৰু সেইটো লাইনতে আপুনি ক'ব পাৰে 10% ব্লেণ্ডিং কৰাৰ কথা কৈছে ফৰ দ্য ফাৰ্মেণ্টেড অৰ্গেনিক মেনিয়ৰ ঠিক আছে ফাৰ্মেণ্টেড অৰ্গেনিক মেনিয়ৰ 10% ব্লেণ্ডিং কৰিব বাই 2030 টো মিছন টাৰ্গেট ৰাখিছে তাৰপিছত ফাৰ্মেণ্টেড অৰ্গেনিক মেনিয়ৰ কথা যদি চাওঁ প্ৰডাকশ্যন প্ৰচেছ কেনেকুৱা হয় চাওক ফাৰ্ষ্ট আপোনাৰ ফাৰ্মেণ্টেশ্যন কেৰি আউট কৰা হ'ব অৰ্গেনিক মেটেৰিয়েলছৰ মেনিয়ৰ ক্ৰপ ৰেচিডিউ এটচেট্ৰা এইবিলাক ক'লে কনভাৰ্ট হৈ যাব তাৰপিছত সেইখিনিক ফাৰ্মেণ্টেশ্যন কৰিব দিব ঠিক আছে আৰু একৰ্ডিংলি আপোনালোকৰ কি হ'ব যোনবিলাক বাই প্ৰডাক্টছ হয় সেইবিলাক আপোনালোকৰ বায়'গেছ বা CBG মানে কম্প্ৰেছ বায়'গেছ প্লেণ্টত ৰাখিব পাৰে অপাৰেশ্যনেল প্ৰচেছৰ থ্ৰুৱেদি কি হ'ব ফাৰ্মেণ্টেড অৰ্গেনিক মেনিয়ৰ প্ৰডিউচ কৰিব পাৰে চ' ডেট কেন বি ইউজ এজ এ ফাৰ্টিলাইজাৰ চ' benefits obviously কি হয় it will supply essential plant nutrients rejuvenate soil health strengthen climate resilience are also important কি হয় enhances beneficial microbial activity without any side effect so synthetic manure কে organic manure বা আপুনি ক'ব পাৰে ছিকিমৰ ইনলাইন যদি আপুনি চাই ছিকিম মডেল চ' অসমতো আপোনালোকে ফাৰ্মেণ্টেড অৰ্গেনিক মেনিয়ৰৰ সুবিধা লৈ পেলাই মানে ফাৰ্টিলাইজাৰ ইনক্ৰিজ কৰিব পাৰে ঠিক আছে ফাৰ্টিলাইজাৰ থ্ৰুৱেদি আমি ফাৰ্টিলাইজাৰ যদি আমি বঢ়াব বিচাৰোঁ তেতিয়া কি হ'ব আপোনালোকৰ ফাৰ্মেণ্টেড অৰ্গেনিক মেনিয়ৰ কেন বি এ ৱে ফৰৱাৰ্ড অ'কে এণ্ড তাৰ এইটো কথাও লিখিব পাৰে যে ইণ্ডিয়ান বায়'গেছ এছ'চিয়েশ্যন হেজ মেণ্ডেটেড 10% ব্লেণ্ডিং বাই 2030 ঠিক আছে চ' এইটো নিউজ হ'ল চ' ইমানখিনি আছিলে আজিৰ ডিছকাশ্যন চ' মই এনেকৈ আপোনালোকৰ কাৰণে কিছুমান লৈ আহিম ইনফ'গ্ৰাফিক্স আপোনালোকে চাব চ' আই হোপ ইউ লাইক দ্য ভিডিঅ' মই এনেকুৱা ভিডিঅ'জ আনি থাকিম আৰু যদি আপুনি জইন কৰিব বিচাৰিছে আমাৰ ইনিচিয়েটিভছখিনি তলত দি আছে মোৰ নম্বৰটো ইউ কেন হোৱাটছএপ মি তাৰ উপৰিও এই ইনফ'গ্ৰাফিক্স যোনখিনি হয় এইখিনি যদি চাব বিচাৰে আমাৰ টেলিগ্ৰাম গ্ৰুপটো জইন কৰিব পাৰে ত' ইউ কেন হোৱাটছএপ মি চ' আই উইল চেণ্ড ইউ দ্য ইনফ'গ্ৰাফিক্স অ'কে চ' থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ' এণ্ড হেভ এ গ্ৰেট ডে হেড